এডি এবলে হুকুনি রেডি বসন্ত দা আজি জারি পেলাব বসন্ত দা গুটে ভিডিও দিম মৰ সারো হব তুমি আহিব বুলি ও এলু এলু কি খবর আইছ গুটে বলি তোরাইছ কি খবর সকলে জেগে নিশ্চয় ভাল তো আজি আছে ভাওনা গম পাই আৰু মোৰ এনেকুৱা ভাওনা ব্লগিং চেনেল হয় ভাওনা এডি থকা আৰু ভাওনা ভিডিঅ' খুজি থকা হয় মোৰ চেনেলটোৱে ব্লগিং চেনেল হয় ক'ৰপৰা ভাওনা ভিডিঅ' দিম বাৰু আৰু মানে বেছিভাগ মানে মোৰ চেনেলত অকল ব্লগ ভাল পোৱা মানুহেই আছে তো ভাওনা ভিডিঅ' দিওঁ মাজে মাজে কেতিয়াবা কেতিয়াবা মানে কি হয় চাব দে ভাওনা ভিডিঅ' কৰিবলৈ মানে লগত কোনো নাথাকেতো কেতিয়াবা নিজে কৰি লোৱা হয় তেনেকৈ ভিডিঅ' পাওঁ দি দিওঁ নতুবা কোনোবাই বনাই দিয়ে চবে ডেইলি ধৰি লওক বনাই দিয়া মানুহ নাপাওঁতো তো সেইকাৰণে দিবলৈ দিগদাৰ হৈ যায় তো তেওঁ বোলো যিমান পাৰো আপোনালোকক চেষ্টা কৰি থাকোঁ দিবলৈ দিম বাৰু চাই থাকিব তো আজি বাকী আজি ভাওনা আছে আপোনাৰ যোৰহাট যোৰহাট আছে আপোনাৰ ভোগদৈ দলঙৰ ওচৰত মানে যোৰহাট ভোগদৈ দলং যোনখন যায় তাৰ বাওঁ চাইডে যোনটো ৰাস্তা সোমাই যায় শুৱনি গাঁও বুলি কয় শুৱনি গাঁৱত আজি ভাওনা আছে তো ভাওনা আজি গামগৈ ভীম কান্ধাৰী কৃষ্ণ দৰ্শনকে শুকুনি পৰিষদ যায় শুকুনি পৰিষদ শুকুনি পৰিষদ যায় এই মই গামগৈ ভীম তো সেয়া আৰু ওলাইছোঁ বাকী আমাৰ ভাইকেইটা যাব কৌস্তভ বুলি কয় তো কৌস্তভ আহি আছে তাৰ স্কুটিতে যাম মোৰতো বাইক চাইক নাই এইকেইদিন বাইক কিনাই নাই নহয় তো তাৰ স্কুটিতে যাম সি আহি আছে তো সেয়া আৰু গা চা ধুমগৈ ওলাওঁগৈ বাকী আহক আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলা অয় বাচ্চা পাৰ্টি তোরাইজ অলপ দে কেম খেলিলো আৰু ঘৰ পাই পেলাই আমাৰ টপা চলি থকা টপা দেই তাৰপিছত আমাৰ বকুল ভাই শিৱসাগৰ চাৰিঙত ঘৰ তো কালি আমাৰ বকলাই ইন্দ্ৰ গাই গাইছে একেটাই একদম পুৰা কালি বেয়া দিছে ইন্দ্ৰ তো আমাৰ পোৱালি বাই বাই মই যাওঁ তো বাকী আমাৰ কষ্ট আহিছে পোৱালি সেইখন লিয়া কি বুলি কয় বেগটো থৈ লওক তো কষ্টবাক লগত লৈ যাওঁ আজি ওলাই দিবা কিবা এটা মোৰ লগতে হে ভাই লওক তো ৰাইজে আৰু ওলাইছোঁ সেই আৰু ওলাইছোঁ ঘৰৰ পৰা বাকী একেবাৰে একদম যোৰহাট পাই লওঁগৈ যোৰহাট পাই বনাম নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় বেছি দীঘল হ'লে মানে আপলোড মাৰিবলৈ দিগদাৰ হৈ যায় সেইকাৰণে আমাৰ ছুটিকে বনাওঁ বোলো তো একেবাৰে যোৰহাট পাই ভিডিঅ' বনাম চাই থাকিব আৰু 2000 years later guys baki pai gole jurhat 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 hai kon dekhise bhugdoi dolong to ei dolongor side di ami humai jabo lagibo bortoman amar kostobe cholai ase bike ei agol so hai ku ei sabire pao side horo rasta ase ha ei 90 kon je maite chole jana ei 90 kon je ei pale humai dibi to dekhise pai gole jurhat bhugdoi to ei side humai ei pale humai ei pale bhare তো এই আৰু দেখিলে এইখন শুৱনি গাঁও ফালে যায় শুৱনি গাঁও বুলি কয় য'ত ভাওনা হ'ব তো এইখন ভোগদৈ ব্ৰিজ আৰু এই ছাইডে আজি হ'ব ভাওনা তো গৈ আছোঁ আৰু পামগৈ এতিয়া দেখিলে শুৱনি গাঁও শংকৰদেৱ গুৰুজনাৰ 578তম জন্ম জয়ন্তী উদযাপন তো গেট চেট দি থৈ আছে আৰু গৈ আছোঁ বাকী চাই থাকক আৰু তো বাকী ৰাইজ বৰ্তমান পাই গ'লি দেখিছেই আজি ভাওনা হ'ব ইয়াতে অৱমন্যবধ দুৰ্যোধনৰ উৰুভংগ তো নাট পরিচালনা আমার বাপদাহাতে করব বাকি আমার বসন্ত দায় গোটাই ভাওনাখন পরিচালনা করেছে তো দেখাম ভিতর কেনকা পরিবেশ হয় গোটেখিন দেখাইছো চাব তো বাকি রাইজ দেখিছে শুৱনি গাঁও নামঘর বড় ধুনিয়া নামঘর হয় আপনার দেখিবলৈ বৰ ধুনীয়া মৰম লগা তো পাইছোঁ ইয়াতে তো বাকী চাউণ্ড টাউন লগাই আছে সকলো তাৰপিছত ভাৱৰীয়াও এজন দুজনকৈ আহিছে আৰু আমাৰো মেকআপৰ টাইম আছে মাৰিমগৈ বাকী বস্তুখিনি চিজিল হৈ লওক বাকী কোনে মাতিছিলে কেনেকৈ ইয়াত পালোহি গোটেইখিনি দেখুৱাম চাই থাকক আৰু বৰ্তমান এয়া পালোহি দেখিছে শুৱনি গাঁও নামঘৰ তো আজি ভাওনা ইয়াতে হ'ব গম পালে বাকী আমাৰ ৰিকু তো আজি গোটেই ভাওনা কৰি মাতিছে আমাক ৰিকুৱে তো ৰিকুৰ মানে নিমন্ত্ৰণতে আজি ৰক্ষা কৰি ভীম গাবলৈ পাই গ'লোহি আৰু ৰিকুৱে নিজে অভিমন্যু গাইছে তো কেনেকুৱা হৈছে আজি কাৰোবাৰ মানে কাৰ্যসূচী কষ্টৰ মাজত কাৰ্যসূচীটো আগবাঢ়িছোঁ আৰু বহুত বহুত ধন্যবাদ মোৰ অনুগত ৰখাব গান গাই হয় নে তো আৰু সকলোবোৰ আহিছে দেখুৱাইছোঁ কোন কোন আহিছে মৰমৰ ককাইদেউ আমাৰ বসন্ত দা পাইছেহি আজি বসন্ত দা পৰিচালনাতে আজি ভাওনাখন হ'ব আৰু বসন্ত দাই নিজে শুকুনি ভাওটো ৰূপায়ণ কৰিব তাৰো ভিডিঅ' দিম চাব ধন্যবাদ তো বাকী সকলো বহি আছে আৰু দেখিছে মেকআপ ৰুম দিছে ইয়াত আমাৰ খাদক খাদু
আজি যুধিষ্ঠিৰ আজি ৰাংগাৰ লগত কৰি ভাল লাগে ভাল লাগে লাছৰি অভিমন্যুক দাঙি তুমি আনিব লাগিব দেই তো মেকআপ হ'ব ইয়াতে দেখুৱাম বাকি চাব আৰু উপস্থিত আছে অসমৰ গুৰু সংস্কৃতি জগতৰ বিশিষ্ট ভাৱৰীয়া পৰিচালক সদৌ অসম ভাওনাপতি জুবিদাৰ বহুবাৰ শ্ৰেষ্ঠ অভিনেতা সন্মান পোৱা সুদক্ষ শিল্পী অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ আমাৰ মাজত আহি উপস্থিত হৈছেহি তেখেতৰ নাম হ'ল প্ৰাণজিৎ ভৰালি ৰাংগা যিজনে আজি আমাৰ এই নামঘৰত ভীমৰ ভাও তেখেতে প্ৰদৰ্শন কৰিব মই তেখেতক আজি আমাৰ ইয়াত পাই পেলাই আমি যথেষ্ট আনন্দিত হৈছোঁ তেখেতৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ যাতে বৰ্তমানতকৈ আৰু ভৱিষ্যতে তেখেতে আৰু ভাল প্ৰদৰ্শন কৰি এজন আৰু সুদক্ষ ভাৱৰীয়া হ'ব পাৰে তাৰে কামনা কৰি আমি তেখেতক আশীৰ্বাদ কৰিছোঁ ধন্যবাদ তেখেতৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ তাৰপিছতে ৰাইজ আজি ডেছ গম পালে সোণমণিৰ ডেছ আজি বাকী নতুন মুকুট মুকুটটো কেনেকুৱা যে ক'ব সোণমণিয়ে নতুন নতুন মুকুট বনাই থাকে নহয় এইটো আজি দুৰ্যোধনৰ কাৰণে আনিছে তো বাকী তাত অলপ ৰাইজে অলপ সম্বৰ্ধনা জনালে গামোচাই চেলেঙে পিন্ধালে মৰম দিলে বহুত ভাল লাগিলে তেনেকেই যে ভগৱানৰ ক্ষেত্ৰত আৰু আগবাঢ়ি যাব পাৰোঁ এনেকুৱা ভাওনাচনা কৰি পেলাই তো সেয়া সদায় আশীৰ্বাদ কৰি থাকিব ভাল লাগিলে গোটেই ৰাইজে যে ইমান সমাজৰ মাজত এখন গামোচা দিলে বহুত বহুত থেংক ইউ ধন্যবাদ তো বাকী মুকুটটো দেখাইছোঁ ৰ'ব তো ৰাইজ মুকুটটো কেনেকুৱা যে কমেণ্ট এটা কৰি ক'ব নতুন মুকুট দেই এইটো ভাল লাগিছে মুকুটটো পিন্ধনি পিন্ধাওঁ ভাল লাগিছে ভাল লাগিছে অঁ তো বাকী ৰাইজ সেয়ে আৰু বৰ্তমান দেখিছে গোটেইখিনি মুকুট মুকুট কোনটো ভাল লাগিছে কওক আৰু আজি সোণমণি ভাগৰ বোলে কোৱা শুনিছোঁ পাঁচখন ভাওনা তো পাঁচখন ভাওনাত ড্ৰেছ দি মুকুট দি আমালৈ ইমানখিনি মুকুট পঠিয়াইছে তাৰ বাবে ধন্যবাদ তো মুকুটকেইটা ভাল লাগিছে নতুনকৈ বনোৱা নে পুৰণা জন গম নাপাওঁ গোটেইকেইটাই বেলেগ বেলেগ টাইপৰ এই বগা মুকুটটো ভাল লাগিছে বগা মুকুটবোৰ এনেও দেখিবলৈ অলপ কিবা ভাল এটা লাগে মানে আৰু বেক চাইডটো চাওক বৰ ধুনীয়া লাগিছে তো কোনটো মুকুট ভাল লাগিছে ক'ব তো সেয়াই আৰু বাকী আমাৰ এতিয়া মেকআপ চেকআপ টাইম আছে মাৰিমগৈ কোনে কোনে কি কি লৈছে দেখুৱাম চাব আৰু বাকী আজি অভিমন্যুৰ বাবে ৰিকু অভিমন্যু অভিমন্যু বাবে পুৰা চকা বনাই আনিছে ক'ৰবাত বনালা ক'ৰবাত বনালা দাদা এজনে বনোৱাই দিছে অঁ কিয় লোহাৰৰ নে কি ঘূৰাই দে আকৌ একচাত কেনেকৈ ঘূৰা পাছত দৌৰোতে বা আজি ল'ৰাই চক্ৰ টক্ৰ কি সেই চক্ৰ আহিছে কি বুলি কয় ৰথৰ চকা লৈ বেয়া ঘূৰাব আৰু মজা মজা অ' বিশেষকৈ ৰাইজ এয়া আমাৰ মেকআপ আৰম্ভ হৈ গ'ল আমাৰ অসীম আহিছে আমাৰ ওৰফে ছেকেণ্ড জুবিন দা ৰাইজ এই ছোৱালীজনী চাইছে আমাৰ ঘৰৰ ফালৰ হোৱাটছএপত খুব কথা পাতি থাকে নামটো কি আছিলে নামটো কি আছিলে এই নহয় এই মই যে দিছিল যে ছোৱালীজনী নাম্বাৰ লৈ পেলাই ৰাইজ অসীমক মানে মই হোৱাটছএপত মানে মোৰ নাম্বাৰৰ পৰা ইয়াৰ নাম্বাৰটো মানে মোৰ ওচৰত নাছিলে মোৰ নাম্বাৰ ইয়াৰ ওচৰত নাছিলে ছোৱালী এজনী ডি পি লগাই ইয়াক খুব মেছেজ দিছোঁ ই বেয়া ৰিপ্লাই দিছে তুমি কি কৰিছা ই ই গম নাপায় ৰাইজে গম নাপায় তই গম নাপাও ৰাইজে গম নাপায় তই এইফালে মেকআপ মাৰিছে ঠিক আছে দাদা আজি আজি কোন ভাগ দ্ৰোণাচাৰ্য মজাই দ্ৰোণাচাৰ্য মেকআপ চলিব এতিয়া আৰু টিপটপ তো বাকী আমাৰ ফালে গুডু আছে গুডুৱে যুধিষ্ঠিৰ মাৰিছে মেকআপ আমাৰ খালকে কৈছে যুধিষ্ঠিৰ ইয়াৰ পৰা মজা মেকআপ চলি যাওঁ ৰাইজ চাব দেখুৱাম এতিয়া আৰু দাদু আছে আজি দাদু কি গাইছ হা ডাবুল ডাবুল গাইছা বা কুন্তি আৰু গান্ধাৰী ডাবুল তো বাকী আমাৰ এই দৌপানী আছে আমাৰ আজি তোমাৰ চচুবাৰীত ভাওনা নি বা আজি চচুবাৰীত ভাওনা কিবা এটা খোৱাবা নেকি দৌপানী আজি কৈ দে ৰাইজক কৈ দে এইফালে গৈছে
Oh, ekon mana? Aji mana? Tumar susu bayi bahana no? Susu bayi bahana kisno bayi bahana kudu naik. Oh, susu bayi dekisno kaba? Susu আজি অর্জুন গছে আমা মিঠয় গুন্ডা রাইজ ইয়ার নাম হইছে মিঠয় গুন্ডা হনি গাওৰ মিঠয় গুন্ডা আজি গছে অর্জুন বসন মুখস্থ বড়া মজা মজা মেকআপ মারিব আমাৰ মিঠয় তই আজি জতে দেখে মিঠয় গুন্ডা বুলি চই দিব কোন হে লোক কহা সে আতে হে Oh, makeup mana lah kudu ya, makeup dunia makeup macam hogol, bagi desa spinim. Tuh bagi desa spinim dia, sabo dek. Ayo, mitoi gunda. Guys, bagi hogol ready hol, ayah amar Zudis thir, ready pura. Hunmoni des, guys des kena macam kobo. Abi mana? Ayo, we mau ready. Ulah, ulah, ulah. Mora, mora. Yo. Eh, kun bhag? Nokul. Nokul, ya. Amar nokul. Des, des modal is. Kun bhag? Bolram. Bolram, mora. Do amar Krishna. Krishna, aja nonton deh sunmu nih Krishna. Nonton deh sih malik aja. Kali kurma, kurma mana kak guys? Kali kurma mana kalian? Inda guys. Aiy. Bahal guys, mazda guys. Dua hari kalian nih guys. Mazda. Aku bikin kali susu bayi tuh. Susu bayi. Kita kuneh payah dia. Hah. Susu bayi jadi boleh bude. Hah. Boleh kan susu bayi? Boleh. Kita live tuh ya, siapa tuh ibu pangan? Eh, aku kaya orang sih. Mana boleh sih? Udah. Cari apa sih? Mau ramai sih, kudu makeup tuh. Guys, bagi dasar spinil itu ya, makeup hokul, kena kualis ya kitab tuh. Bimor kitab tuh kena kualis ya komentar kori kobo. Ready apa lah hukumnya ready? Kau kondo dah?
আজি জারি পেলাব বখন নাই গুটে ভিডিও দিম বাৰ সারো হব তো কেন কো ভাই কব বাকি হুকুনি মেকআপ তো কেন কব তো হেয়া হুকুনি মেকআপ রেডি আমা কৃষ্ণ দুপানি রেডি পুরা মুকুট চুকুট পিনি মুকুট তো ভাল লাগিছে অঙ্কয় বনাইছে নি দুনিয়া অভিমন্যু কি আছে অভিমন্যু ডাইলে মুখ চললে হল তই আৰু ভাওনা আৰম্ভ হৈছে আৰু বাকী দেখুৱাম ৰাইজ ভিডিঅ' চিডিঅ' পাঁচমান বাৰ বনাই দিব চেষ্টা কৰিম আপোনালোকক সদায় কয় ভিডিঅ' লাগে কিন্তু মানে ভিডিঅ' দিবলৈ অলপ দিগদাৰ হৈ যায় কিহৰ কাৰণে মানে আপোনাৰ এই কৰি দিয়া মানুহ থাকেতো তো আজি যিমান পাৰোঁ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম চাব আৰু বাকীটা যেতিয়া ওলামগৈ বাকী আপোনালোকে সদায় কয় ভিডিঅ' দিয়ক ভিডিঅ' দিয়ক মানে ভিডিঅ' দিবলৈ কি হয় গম পাই নাই আপোনাৰ এই মূলৰ কোনো মানে মানুহ নাথাকেতো ভিডিঅ' কৰি দিবলৈ মানে ধৰি লওক বেলেগ বেলেগ জেগাত গৈ থাকোঁ কেতিয়াবা কোনোবা কৰি দিয়ে পাওঁ ভিডিঅ' তেনেকৈ দি যাওঁ কিন্তু সদায় মানে ভিডিঅ' দিবলৈ মানে কি হয় আপোনাৰ এই কোনো কৰি দিয়া মানুহ নাথাকেই আজি মানুহ বিচাৰিব লাগিব যদি কোনোবা ভিডিঅ' মোক বনাই দিয়ে তেতিয়া মই ভিডিঅ' আপলোড মাৰি দিম বেয়া নাপাব তাৰ বাবে ভিডিঅ' দিয়া ভাওনা ভিডিঅ' দিব নোৱাৰাৰ বাবে তো যিমান পাৰোঁ চেষ্টা কৰিম ভাওনা ভিডিঅ' দিবলৈ চাই থাকিব আমার দুর্যোধন গাইস এবার লাগে বার দুর্যোধন আকো দুর্যোধনের ভিডিও পাইলে দিম বার সাবো মা রাইজে বেয়া জারিছে রে মজা মজা তো আমার দুখা খন এয়া দুর্যোধনে দুখা খন জারি পেলাইছে গোটে যুদ্ধখন আমি ভিডিও বনাম বার দুর্যোধন আর কি দুখা খন ভীম রাইজ সাবো বাকি এর সকল ওলাই আছে বাকি হে আর দেখাম চাই থাকিব ভিডিও Thousand years later. Hey, hey, Bhavna, right? Oh, Bhavna, hey. Hey, yeah. All over the ভাওনা আহি গ'ল এই আমাৰ দেশৰ গাড়ী যাবলৈ ল'লে হ'ল গুৰু আমাৰ অসীম এই এতিয়া কিছু কি হ'ল কিছু কি হ'ল চব দোকান বন্ধ কৰি দিলে তই জুবিনৰ গান গাই দিওঁ তোমাতে আদি আদি তোমাৰে নামৰ ৰাগিনী ওঠৰে ত্ৰিষা সামৰি দুহাতৰ কোমৰ আঙুলি উশাহত গভীৰ পিয়াহত তোমাতে লিখা জীৱনী তুমি যেন কবিয়াতৰা আকাশ বতিন কথাটো এইটো মজা কথাটো এইটো আমাৰ অসীমে মানে ছেকেণ্ড জুবিনে আৰু ধুনীয়া জুবিনৰ গান গায় এই মজা মজা লোৱা ছেকেণ্ড জুবিনে তই তই আৰু বাই বাই দেই যাবা ৰাইট ভাওনা শেষ কৈ ভাওনা শেষ ৰাইট ভাওনা শেষ আমি ঘৰলৈ যাওঁগৈ বাই বাই বৰষুণ দিছে ৰাংগাদা ঘৰলৈ যাবগৈ ৰাংগাদা ঘৰলৈ যাবগৈ হাঁহিটা মাৰি দে বাই বাই কৰে বাই বাই কৰে বাই বাই কৰে দি দে আৰু বাই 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 ৰেনেকৈ দেনেকৈ লাইক কৰি দিব লাইক কৰি দিব কমেণ্ট কৰি দিব ছাবস্ক্ৰাইব কৰি দিব বাই বাই